বদৰদিন আজমল সন্দৰ্ভত এটা সিদ্ধান্তলক স্বাভিমানী অসমীয়া জাতিয়ে বদৰদিন আজমলৰ বিষয়ে এটা সিদ্ধান্তলক অসমৰ জাতীয় সংগঠনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই আহ্বান অসমীয়া মানুহে ওয়ান ফৰ অল সিদ্ধান্ত লব লাগে যে তেওঁ যিমানেই স্কুল নুখুলক কলেজ নুখুলক হস্পিটাল নুখুলক আমি তেওঁক গামোচা জাপি শৰাই আমি তেওঁক নিদিওঁ আসলতে বদরদিন আজমলে মঞ্চৰ পৰা অসমীয়াৰ স্বাভিমান চেলেং চাদৰখন দলিয়াই যিধৰণে বিতৰ্কৰ সৃষ্টি কৰিলে তাৰ পিছতে আজমলৰ এই কাণ্ড সন্দৰ্ভত প্ৰতিক্ৰিয়া দি মুখ্যমন্ত্ৰীয়ে ক'লে যে মুখ্যমন্ত্ৰীৰ দুখ লাগিছে যে আজমলক বদরদিন আজমলক ইউডিএফৰ প্ৰধান কৰাকেই গামোচা অসমীয়াৰ স্বাভিমান গামোচা বা চেলেং চাদৰখন যচা হৈছিল চক বদরুদ্দিন আজমলে কি করে নকরে তাক আমি বহুত খা খবর লৈ রাখিব নালাগে তেওক সেলেংখন কোনে দিলে মই হেতুতে মূর্খ দুখ মুখ্যমন্ত্রী কলে যে বদরুদ্দিন আজমলে কি করে হেয়া খা খবর লৈ থাকিব নালাগে বদরুদ্দিন আজমল সন্দর্ভত বা এআইডিএফৰ বিধায়কৰ সন্দৰ্ভত এটা সিদ্ধান্ত লৈ পেলাব লাগে অসমীয়া জাতিয়ে যে অসমীয়াৰ স্বাভিমান গামোচাখন বা চেলেং চাদৰখন বদৰদিন আজমলক বা বিধায়কক এআইডিএফৰ পিন্ধাবই নালাগে অসমীয়া জাতিৰ স্বাভিমান গামোচাই হওক বা চেলেং চাদৰে হওক বা জাপিয়ে হওক বা শৰাই হওক সেয়া আগবঢ়াবই নালাগে তেনেকুৱা ব্যক্তিক যিয়ে ইয়াৰ সন্মান নকৰে বদৰদিন আজমল বা ইউডিএফৰ বিধায়কসকলক আমি চেলেং গামোচা জাপি আমি নিপিন্ধাওঁ আমি যদি গৈ পিন্ধাই থাকোঁ তেওঁতো তাক সন্মান নকৰে সেইটোতো আমি সকলোৱে জানো মুখ্যমন্ত্ৰীয়ে লগতে আক্ষেপ প্ৰকাশ কৰি ক'লে যে অসমীয়াই বাৰে বাৰে আজমলক মাতি গামোচা পিন্ধাইছে লগতে বদৰদিন আজমল সন্দৰ্ভত আৰু এটাই চেলেং চাদৰ বিতৰ্কতে বদৰদিন আজমলে যিধৰণে চৰমভাৱে অপমান কৰিলে অসমীয়া জাতিক সেই সন্দৰ্ভত মন্তব্য কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে এনেকুৱা কৰিবই নালাগে এনেকুৱা কোনো ছেকশ্যনো নাই আই পি চিত যে বাৰে বাৰে বদৰদিন আজমলে যি কাণ্ড কৰিছে তাৰ বিৰুদ্ধে কিবা ব্যৱস্থা ল'ব পৰা যায় আমি যদি গৈ পিন্ধাই থাকোঁ তেওঁতো তাক সন্মান নকৰে সেইটোতো আমি সকলোৱে জানো আৰু এতিয়া এইবিলাকৰ কোনো কেছ ছেকশ্যনো নাই যে আপুনি কিবা এটা কেছৰ ছেকশ্যনত ধৰিব পাৰে এনেকুৱা কোনো আই পি চিত ছেকশ্যনো নাই বদৰদিন আজমলৰ এই যি মঞ্চৰ পৰা চেলেং চাদৰখন দলিয়াই দিয়া যি কাণ্ড এই কাণ্ডক লৈ বদৰদিন আজমলে যিধৰণে অসমীয়াক অপমান কৰিলে সেই বিষয়টোক লৈ মুখ্যমন্ত্ৰীয়ে এই প্ৰতিক্ৰিয়া দিয়াৰ বিপৰীতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা খুব তাৎপৰ্যপূৰ্ণ মন্তব্য যে বৰ্তমান আজমলবিলাক অসমত ঠাণ্ডা হৈ আছে নিয়ন্ত্ৰণত আছে ইয়াতকৈ পূৰ্বতে কেতিয়াও এনেকুৱা পৰিৱেশ অহা নাছিল বৰ্তমানৰ যেনেকুৱা পৰিৱেশ যে আজমলবিলাক বৰ্তমান অসমত ঠাণ্ডা হৈ আছিল এই ধৰণে ইয়াৰ পূৰ্বৰ কোনো এখন চৰকাৰে এয়া কৰি দেখুৱাব পৰা নাছিল কিন্তু এই বুলি কৈ মুখ্যমন্ত্ৰীয়ে ক'লে যে আজমল মানে মুখ্যমন্ত্ৰীয়ে সেই 70 বছৰীয়া ব্যক্তিগৰাকীৰ কথা কোৱা নাই মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা যে বৰ্তমান আজমলবিলাকৰ কি বাহাদুৰী আছে অসমত লগতে মুখ্যমন্ত্ৰীয়ে এয়াও ক'লে যে আজমল মানে ব্যক্তিজনক নহয় আজমল পাৰ্টিটোৰ কথা কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই য'ত খালে কো আছে এজন মানুহৰ লগততো ইয়াৰ কোনো কথা নাই ইয়াৰ ভিতৰত কিজানি খালে কো পৰে প্ৰথম অসমীয়া ভাষাটো আমাৰ নহয় বুলি তেওঁ সেইটো চেঞ্চাছত কৈছিলে গতিকে এইটো আজমলৰ কেটেগৰীত খালে কো পৰে মুখ্যমন্ত্ৰীয়ে ক'লে যে বৰ্তমান এনেকুৱা পৰিৱেশ যে ক'তো গণ্ডগোল নাই আজমল সকলো নিয়ন্ত্ৰণত আছে নিয়ন্ত্ৰণেতো আছে এতিয়া আজমলৰ কি বাহাদুৰী আছে অসমত আজমল মানে মই সেই আজমলটোক নুবুজাওঁ মই আজমল পাৰ্টিটোক বুজাওঁ য'ত খালেকো আছে ইয়াতকৈ ঠাণ্ডা কৰি কেতিয়া ৰাখি থোৱা হৈছে গোটেই পাৰ্টি ঠাণ্ডা হৈ গ'ল কিবা গণ্ডগোল আছে নেকি অসমত সত্তৰ বছৰীয়া বদৰদিন আজমলক লৈ একো সমস্যা নাই বুলি কৈ মুখ্যমন্ত্ৰীয়ে ক'লে যে তেওঁৰ এক্সপায়াৰী ডেট আৰু কিমান দিন কিন্তু এইটো আজমলকটো মোৰ দয়া উপজে ইয়াৰ লগত কি কথা আছে এইটো এটা ব্যক্তি হয় ব্যক্তিক আৰু কি আছে ব্যক্তিৰ লগত লাগিলে অসমৰ মানুহৰ সমস্যা সমাধান হ'ব নেকি অসমৰ গোটেইবোৰ ছোৱালী কি এই আজমলে লৈ গৈ আছে নেকি অসমৰ মাটিবোৰ কি এই আজমলে দখল কৰি আছে নেকি গতিকে খালেকে ভুল বুজি আছে এইটো আজমলৰ লগত একো নাই এইটোতো একোৱে নাই
এটো কেতিয়াবা খং উঠিলে ভৰাই দিলো, আকৌ কোৰ্টে ওলাই দিব, আকৌ ভৰিলে, কিন্তু কি কৰিম? এইটো আজমল আৰু কেইদিন এক্সপায়াৰি ডেট আছে? কিন্তু আমাৰ শত্ৰুটো এই আজমল নহয়, অসমৰ চুকে কোণাত থকা অগণন আজমলবিলাকহে আমাৰ শত্ৰু। যোৱাকালি যি ৰাজহুৱা মঞ্চত আজমল চাহাবে চেলেং দলিয়ালে, সেইটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পৰামৰ্শ অনুসৰি, নিৰ্দেশ অনুসৰি সেই কামবোৰ কৰিছে। কোনো চব এইটো এটা অসমৰ কাৰণে আজমল প্ৰয়োজন। আজমল আৰু বিজেপি মিলি থকাৰ কাৰণে যে ঘটনা ঘটিছে বুলি আমি ৰাইজৰ মুখে মুখে, এই কথাখিনি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোতকৈ ভালকৈ উত্তৰ দিব পাৰিব। কাৰণ তেওঁ কৈছে যে বদৰুদ্দিন আজমল ডাঙৰীয়াক ইলেকশ্যনৰ আগত 100 কিলোমিটাৰ দূৰত থৈম বুলি কৈছিল আৰু এতিয়া তেওঁ আঁঠুৱাৰ তলত সোমাই লৈছে। গতিকে আঁঠুৱাৰ তলত সোমাই লোৱা মানুহজন কি কৰি আছে কি নাই কৰা, এইটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোতকৈ ভালকৈ উত্তৰ দিব পাৰিব। কিন্তু লগতে ক'লে যে আজমল মানে সেই ৰূপক অৰ্থৰ যি আজমল, প্ৰচুৰ আজমলৰ পৰা আৰম্ভ কৰি আজমল বুলি ক'লে তেওঁ সেই আজমলৰ অৰ্থ হিচাপত বুজাবলৈ গ'লে তেওঁ গৰু চুৰৰ পৰা লাভ জিহাদ কৰাৰ পৰা লেণ্ড জিহাদ কৰালৈকে বা সাৰ জিহাদ কৰালৈকে সকলোকে তেওঁ বুজাইছে। মই আজমল মানে সেই আজমলটোক মই নুবুজাওঁ, এইটো আৰু এবাৰ বুজি লওক। এটা আজমলক লৈ কি হ'ব, তেওঁৰ বয়স 70 বছৰ হৈ আছে, এইটো আজমলৰ লগত আমাৰ কি সমস্যা আছে? লাভ জেহাদৰ আজমলকো মই আজমল বুলি ধৰোঁ, গৰু চুৰকো আজমল বুলি ধৰোঁ, মাটি লেণ্ড জেহাদকো আজমল বুলি ধৰোঁ, সাৰ জেহাদকো আজমল বুলি ধৰোঁ। গতিকে আজমলটো মোৰ কাৰণে এজন প্ৰতীক, সি ব্যক্তি নহয়। সেই আজমলৰ ভিতৰত অসমীয়া ভাষাক পেংলাই কৰা খালেকো আছে। আৰু তেওঁ যিসকল আজমলক বৰ্তমান কণ্ট্ৰলত ৰাখিছে, বৰ্তমান সেই সকলো আজমল আঁঠুৱাৰ তলৰ মহ হৈ আছে বুলি মুখ্যমন্ত্ৰীয়ে কৰিলে মন্তব্য। আৰু এই আজমলবিলাক আৰু এবছৰত যিমান ঠাণ্ডা হৈ আছে, অসমত কেতিয়া আগত ঠাণ্ডা হৈ আছিল? এতিয়াতো গোটেইবিলাকে আঁঠুৱাৰ তলৰ মহ হৈ আছে, ক'ৰবাত হুলস্থুল আছে নেকি? আৰু থাকিলে যিটো কৰিব লাগে তো মই স্পটত কৰিয়ে দিওঁ। মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা যে তেওঁৰ বাবে এটা আজমল নাই, তেওঁৰ বাবে বহু আজমল আছে। আৰু অসমত এনেকুৱা চৰকাৰ কেতিয়াও নাছিলে যে চুকে কোণে যিবোৰ আজমল আছে ইয়াৰ বিৰুদ্ধে ইমান কঠোৰকৈ ব্যৱস্থা লৈছে। আৰু মুখ্যমন্ত্ৰী হ'লেও তেনেকুৱা দম থকা মুখ্যমন্ত্ৰীৰ কথাও ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে যে বৰ্তমান মুখ্যমন্ত্ৰীৰ দম আছে আৰু সেইবাবে সকলোখিনি নিয়ন্ত্ৰণত আছে। অসমীয়া জাতিৰ মূল শত্ৰু কোন সেই বিষয়েও মুখ্যমন্ত্ৰীয়ে কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য। আৰু অসমীয়া জাতিৰ শত্ৰু কোন, এজন আজমল শত্ৰু নহয়, কি ধৰণে অসমৰ চুকে কোণে সেই শত্ৰু আছে সেই ধৰণেও মুখ্যমন্ত্ৰীয়ে কৰিলে খুব তাৎপৰ্যপূৰ্ণ এক মন্তব্য। আৰে ভাই, এইটো আজমলক লৈ মই কি খেলিম কওকচোন? এইটো আজমলক লৈ মোৰ কি প্ৰব্লেম আছে? যিকেইটা আজমলক মই কণ্ট্ৰল কৰিব লাগে কৰি আছো নে নাই? আপোনালোকে দেখোন লিখি থাকে যে অমুক মৰিলে, তমুক মৰিলে, তমুক পংগু হ'ল, তমুকক ধৰিলে, তমুক এৰেষ্ট হ'ল, আপোনালোকে দেখোন নিউজ কৰি থাকে। মোৰ কাৰণে আজমল এটা নহয়তো, মোৰ কাৰণে বহুত আজমল আছে অসমত, আৰু মই চব আজমলক ঠাণ্ডা কৰি কণ্ট্ৰল কৰি ইয়াতকৈ আৰু পিটিকিবলগীয়া একো নাই। আৰু পিটিকি মিটিকি শেষ কৰিয়ে থৈছোঁ, আৰু কি কৰিব লাগে কওক? ক'তো জাগাই নাই দেখোন। অসমত এনেকুৱা চৰকাৰ নাছিলেই আগতে, যিমান পিটিকি মিটিকি শেষ কৰিব লাগে মইতো চবেই কৰি থৈ দিছোঁ। এতিয়া এটা লাভ জেহাদ কৰিলে হাজাৰবাৰ চিন্তা কৰে, এবাৰ কিবা এটা অসমীয়া মানুহৰ ওপৰত বেয়া কথা চিন্তা কৰোঁতে হাজাৰবাৰ চিন্তা কৰে। এতিয়া ফেচবুক ছ'চিয়েল মিডিয়াত লিখি থকাৰ বাদেতো এইবিলাকৰ কোনো কাম নাই। গতিকে ইয়াতকৈ আৰু মই আঁঠুৱাৰ তলৰ মই কি কৰিম? এই ধৰণে বদৰুদ্দিন আজমল সম্পৰ্কে দুটা স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ, যে বৰ্তমান সকলো আজমল, আজমল এজন ব্যক্তিক নুবুজাই তেওঁ কি আজমল বুজাইছে সেয়া তেওঁ ভাঙি পাতি দাঙি ধৰিলে। আৰু দ্বিতীয়তে ব্যক্তি আজমলজনৰ কথা ক'বলৈ গৈ তেওঁ ক'লে যে গামোচা চেলেং চাদৰ সেয়া পিন্ধোৱাকৈ ভুল অসমীয়া জাতিৰ।